নমস্কাৰ বন্ধু বান্ধৱীসকল। তো দাদা দুজন আহিছে, আপোনালোকৰ পৰা আহিছে ওদালগুৰিৰ পৰা, ইমান দূৰৰ পৰা আহিছে। সেইকাৰণে আপোনালোকক যদি কাৰোবাৰ লাগে, দাদা 40টা লৈ আছে কোয়েল বাৰ্ডৰ পোৱালি। যদি আপোনালোকৰ লাগে কম পোৱালি, তেতিয়াহ'লে আমাৰ ঘৰৰ পৰা আহি ল'ব পাৰিব। তো দাদা ওদালগুৰিৰ পৰা আহি গৈছে স্কুটি লৈ, ঠিক আছে। তো মইতো চাই দিলোঁ এটা এটা পোৱালি, যিখিনি ডাঙৰ পোৱালি আছিলে আপুনি নিজে দেখা পালে, এটা এটা ধৰি দিছোঁ। বেয়া পোৱালি দিছোঁ নেকি? হে আপুনি আৰু এবাৰ চাই লওক ভালদৰে। যদি বেয়া পোৱালি থাকে, মানে ধৰি লওক অলপ দুৰ্বল পোৱালি থাকে, ডাইৰেক্ট ইয়াতে থৈ দিব, ঠিক আছে। ইফালে দেখাই দিয়ে এয়া পোৱালিকেইটা চব একে চাইজৰ পোৱালি। যদি এটা এতিয়াও ভালদৰে চাই লওক, যদি এটা পোৱালি দুৰ্বল থাকে ইয়াতে মানে থৈ দিয়ে, ঠিকে আছে না? ঠিকে। অঁ, তো মোৰ কথাটো হ'ল, দাদা ভাইটিসকলে যদি মানে এই পোৱালিখিনিলৈ ছেটিছফাই হয়, মানে সুখী হয়, তেতিয়াহ'লে ময়ো সুখী হয় না। তো ঠিকে আছে, আপোনাৰ পোৱালি এতিয়া হ'ল হা। আহক। আৰু ইয়াতে কিন্তু চিল্কি পোৱালি মানে ঢেৰ আছে, চাব পাৰে। 3টা চাইজৰ চিল্কি পোৱালি আছে। আপোনাৰ 6 দিনীয়া পোৱালি আছে 9 পিচ, আৰু 20-25 দিনীয়া পোৱালি আছে আপোনাৰ 25-30 পিচ, আৰু 2 পিচ আছে 1.5 মহীয়া পোৱালি। আপোনালোকে চাব পাৰে। এই দুটা যে ডাঙৰ পোৱালি চাই আছে আপোনালোকে, এই দুটা হ'ল 1.5 মহীয়া পোৱালি। আৰু বাকীখিনি যে চাই আছে আপোনালোকে, এইফালে দেখাই দিয়ে। এইখিনি যে আপোনালোকে দেখা পাই আছে, এইখিনি হ'ল আপোনাৰ 20-25 দিনীয়া পোৱালি। ইফালে লোকেল মুৰ্গী সোমাই গৈছে এটা, ওলাই দিওঁ। আৰু দাদাসকলে ইমান দূৰৰ পৰা আহিছে, মই কৈ আছোঁ যে চাহ পানী খাবৰ কাৰণে নাখায় বোলে। সেইটো কাৰণে মোৰ অলপ বেয়া লাগিছে। সি কৈ আছে যে লাল চাহ নাখায়, গাখীৰ চাহ নাখায়। এতিয়া নাখালেতো আৰু একো কৰিব নোৱাৰি ন। একো নাই, আহিব নেক্সট টাইম আৰু হা। অঁ, পিছে পোৱালিখিনি দি দিলোঁ, ভালে পাইছে ন? ভালে। আৰু যদি বেয়াও হয়, এতিয়াও কৈ আছোঁ দি দিব তাই, বেয়া নাই, ঠিক আছে। মোৰ কথা এটাই, যাতে আপোনালোকে ইমান দূৰৰ পৰা আহি পোৱালি ছোৱালী লৈ আছে, যাতে পোৱালিটো ভাল পায়। বেলেগে কেনেকুৱাকৈ দি আছে এইটো মই নাজানো, কিন্তু মোৰ ফালৰ পৰা যিখিনি আপোনালোকে পোৱালি ল'ব, একদম 100% ভাল পোৱালিয়ে পাব, ঠিক আছে। তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। তো আপোনালোকে ভালে থাকিব, আৰু এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আই অসম।